ৱা, বৰ ধুনীয়া নাম দেই, মালা। তুমি কি কৰা? মই ছবি আঁকো। ইয়ে হয়তো বৰ ভাল কথা, বৰ ভাল কথা। মইও এনেকুৱা এজনী ছোৱালী বিচাৰিছিলো পাই। ডেফিনেটলি ডেফিনেটলি। যেতিয়া বল ভুইগপ আহিল, দেউতাই কাম কৰি আছিল বাৰীত, চাৰিও ভালে হুলস্থুল লাগিল। আচ্ছা, দেউতাৰ খবৰেই নাই। আকৌ ভূমিকম্প আহিল, গছ লতা গোটেই লৰিল, হাহাকাৰ লাগিল, দেউতাৰ খবৰেই নাই। আচ্ছা, কি হল, ওলাই নাহিবই নেকি? এটা কাম কৰো, ইয়াতে ইয়াত নাই। মই তামোল গছজোপাৰ ফাকেৰে মনে মনে ৰৈ চাই থাকো। মৰম তুমি লবানে, অ মৰম তুমি দিবানে, ও মহরম তুমি দিবানে, ও মহরম তুমি লবানে। সে এসোপা লগাই লৈ ভুলেই কৰিলো নেকি বাৰু? কেতিয়াবা শুকাই, নিয়ম মতেতো কালিয়েই লগাব লাগিছিল, কালি আকৌ লগাবলৈ সময়েই নাপালো নহয়। এতিয়া এসোপা লগাই থাকোঁতে সিফালে পাৰ হৈ নগ'লেই ৰক্ষা। কেতিয়াবা শুকাই এতিয়া, হে ভগৱান, শুকা শুকা, সোনকালে শুকাচোন, সোনকালে শুকা। হে ভগৱান, মই সমস্যাত পৰিলো দেই। তুজে দেখা তোয়ে যা, ৱা, আজি সনম কেইটা কি হল, দেখা দেখি নাই যে। এতিয়ালৈতো আহিব লাগিছিল। তেতে মই যে কি পাগল, এইফালেতো থাকিব পাৰে। দৰজাখন খুলি মনে মনে চাই আহো। জানা সনম, প্যার হোতা হে দিবানা সনম। ৱা, কোনে ডেকা লৰা ৰাতিপুৱা ৰাতিপুৱা থিয় হৈ আছে যে? অ, খুব সম্ভৱ কোনোবা এজনী ছোৱালী বয়ফ্ৰেণ্ড হ'ব। তই হাতী মুৰিয়াক চিনি পোৱা নাই ন, তোক হেঁকা দিহে আছো। অ, জলকীয়া গুড়ি চকুত ছটিয়াই দিম বাপেকে, ৰ। চেনিমাই দুগালত, ৰঙাকৈ দুগালত চুমা দি যাওঁ, ভাল লাগে মোৰ নানে নেনে না ভাগৰুৱা পলাশত। মৰমৰে মিঠা মিঠা কটা কটা বুকুতে বান্ধি লৈ, অ চেনিমাই তৰত তৰত, চেনিমাই দুগালত তৰত তৰত। তেৰি কাৰেণ্টডালে গেল নহয়, এতিয়া পেণ্টটোৱে আধা ইস্ত্ৰি কৰা হ'ল। তেৰি এতিয়া বা কাৰেণ্টডাল কেতিয়া আহে? এতিয়া আপিকেইটা যাবই নহয়। ছোৱালীৰ ডিউটিটো আমাৰ দৰে অফিচাৰবিলাক যদি অলপ টিপ্ত হৈ নাথাকো, আমাৰ নিজৰ ষ্টেণ্ডাৰ্ডটোৱে নাথাকো। তেৰি বৰ ডাঙৰ সমস্যাত পৰিলোঁ নহয়। এটা কাম কৰোঁ, এতিয়া কাৰে নাহা মানে বাকী কামখিনি কৰি থৈ আহোঁ, ৰহ। না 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 না, আজি
পুৱাই কাৰ মুখখন দেখি আহিছিলো জানো? ৰূপহীহঁতৰ মুখকেইখন চাবলৈ আহিছিলো, এইকেইজনী ওলাই অহাই নাই। আজি মৰ্ণিঙত মৰ্ণিং ৱাক নকৰি ইভিনিং ৱাকেই কৰিব নেকি? হে, এই জহৰমালটোৱে গম পালে লেঠাই মৰিব। অৱশ্যে ইমান সোনকালে জহৰমালে বিচনাৰ পাতি নেৰে। হীৰা, এইটো দেখোন বুঢ়াটো, ই কেতিয়া আৱিৰ্ভাৱ হ'ল? হৈছে আৰু, আজি ইয়াৰ লগত কথাৰ মেল মাৰোঁতে ৰূপহীহঁতৰ আগত চাল দিয়াটো নহ'বই। এটা কাম কৰোঁ, ই নেদেখাকে লুকাই থাকোঁ। বিউটিফুল, এই এটা কাম কৰিবি, তোৰ পৰা মোৰ কাৰণে অলপ লভলী লৈ আহিবি, ময়ো খাই ডেকা হৈ যাম। সেই বুঢ়াটোৱে এতিয়াও বিয়া নপতাকে আছেনে? তাক কিবাকে পুনাই ল'ব লাগিব ৰ, বেকা বেকি হলে কিন্তু আমাৰ বিপদ হ'ব। আপত্তি নহয় হে, কিন্তু মোৰ চকু দুটাই আপোনাক গ্ৰহণ কৰিবলৈ কষ্ট পাইছে। বাৰু এইবিলাক বাদ দিয়ক, এই ৰাতিপুৱাই সাজি কাচি হলিউডৰ এক্টৰ হৈ আহিছে যে, উদ্দেশ্য কি? Powered by Hoktihali aru khusto khorirar babe Iurin Nutrigrain Co-powered by Anmol Butterback Otirikto makonere bharpur Good Night Advance Active Plus Agbarhai se Super Vesmol 33 Case Kala Surakshit Kale Mere Bal Vesmol ne kiya kamal Amul the Taste of India Bimal Ahe Ahe Kihorar Dom Vivel So Kismis Meletalo Atul Auto Hawkins Pressure Cooker Dark Fantasy Choco Fills Monogates Liver Capsule and Tonic CP Masala Snapdeal Notun Kheer Dairy Whitener Polokotemi Holihoy Rupa Softline Volini Nerolac Suraksha Choki or Nothing Wildstone Coat TBS XL 100 Idea 4G My Airtel App Himalaya Moisturizing Aloe Vera Face Wash Big Bazaar TBS Apache RTR Everyday Masala Fusion Sunfresh Dairy Whitener Cycle Pure Agarbatti Aru Nihar Jasmine Haragor Hey handsome boy ৰাতিপুৱাই ইয়াতে লুকা চুৰি খেলি আছ নেকি? এই বুঢ়া শগুনটোৱে মোক চিনিয়ে পোৱা নাই, চিনাকি নিদিলেওতো ডাঙৰ কথা হ'ব, চিনাকি দিয়াই ভাল হ'ব। খুৰা, মই কেও কেও ভাই, ইম্পচিবল, মোৰ চকু দুটা এতিয়াও অকে হৈ আছে। সঁচা কথা কৈছো, মই মিছা কথা কোৱা নাই, মই কেও থয় কেও এই ৰাতিপুৱাই ৰাতিপুৱাই ইয়াতে লুকাই আছিলো কিয়? খুৰা, আপুনি ইয়াত কালিও মৰ্ণিং ৱাক কৰিছে, আজিও মৰ্ণিং ৱাক কৰিছে। আপোনাৰ সুপুত্ৰ সৰু ল'ৰাই গজাল কিছুমান ইয়াত পেলাই থৈছিলে, কালি মোক বিনিলে নহয়, আপোনাকো বিনিব পাৰে, সেইকাৰণে গজালখিনি বুটলি পেলাই দিব খুজিছিলো। সেয়া মই জানো, এনেকুৱা ধৰণৰ ওপৰৰ কাম তয়েই কৰা বাই দা বাই জবাব মই আহোঁতে তই 50 বছৰীয়া বুঢ়া মানুহ আছিলি, এতিয়া তই হঠাতে কেনেকৈ 25 বছৰীয়া হলি? হাউ ইট পচিবল? বুঢ়াকো ফাঁকি এটা দিয়াই ভাল হ'ব। কি হ'ল, চাইলেণ্ট হৈ গ'লি যে? নহয় খুৰা, আপোনাক কথাবোৰ ভালদৰে বুজাই দিবৰ কাৰণে ফৰ্মুলাটো মনত পেলাই লৈছো। কি ফৰ্মুলা? শুনক খুৰা, আজিকালি হাইব্ৰিডৰ শাক পাচলি খাই খাই মানুহবিলাক হাইব্ৰিড হৈ গৈছে, বয়সেও সোনকালে ভাটি দিছে, শকত আৱত হয় সোনকালে মৰি থাকে, সেইকাৰণে মই লো ব্ৰিড খাওঁ। লো ব্ৰিড খালে মানুহৰ বয়স কমি থাকে, এক কথাত ক'বলৈ গ'লে
সকলো ফালৰ পৰা শাকৰ ৰুবৃটো ভাল তাকে খাই খাই মই এতিয়া পঁচিশ বছৰীয়া নেক্সট বাৰ আহিলে আপুনি দেখিব মোক বাৰ বছৰীয়া এটা কাম কৰিবি তোৰ পৰা মোৰ কাৰণে অলপ ৰুবৃট লৈ আহিবি ময়ো খাই ডেকা হৈ যাম হ'ব হ'ব খুৰা মই ব্যৱস্থা কৰি দিম এতিয়া বল বাহিৰৰ পৰা দুয়ো অলপ ৱাক কৰি আহ মই নাযাওঁ নেকি খুৰা মোৰ বেলেগ এটা কাম আছে কি কথা হ'ব লাগছা অলপহে খোজকাঢ়ি আহিম লেটছ মুভ বলক তেনেহ'লে বল মৰমৰে মিঠা মিঠা কথা কথা বুকুতে বান্ধিলে জয়া নিপা জিম্পি আইছে আইছে নাযাবা নাযাবা শুন মোক এৰি থৈ আহা শুন কাষলৈ মোৰ নাচো এপা মা কসম ডিউটি যাব ওলে আছিলো এ নাযাবা নাযাবা বুলি কলাক দেখোন মোৰ আজি বাহিৰত ডিউটিৰ প্ৰয়োজন নাই অন পাওঁ থাকোতে তার মই নাম নাজবো মাক ফাগুন চোর পাণ্ডু মালিক আদাবাড়ি বাস স্ট্যান্ড পুনাই লব লাগিব ৰ বেকা বেকি হলে কিন্তু আমাৰ বিপদ হব কিবা এটা কৰিম ৰ হৈ মালা ক এই পুলিচদাৰ ফোন নাম্বাৰটো কিবাকে উলিয়াব নোৱাৰিনে ৰচোন চাওঁ পুলিচদাকে সুধিম দে আপোনাৰ নাম্বাৰটো লাগে বুলি ক'লে হ'ল পুতুকে দি দিব হ'ব দে ঐ এতিয়া চব বাদ দে ব্ৰেকফাষ্টৰ ঘণ্টা বাজিব হৈছে বল ৰেডি হওঁ বল ঘৰ দেখোন নিমাও মাও য'ত বন পখিলাই চানি ধৰি আছিল তাত দেখোন আজি গোটেইখন নিমাও মাও ঠিক ধৰিছো মোৰ ওলাই আহোঁতে সম্ভৱ অলপ পলম হ'ল ইহঁত গোটেই মুখা খোজকাঢ়ি আহি ঘৰ সোমাল দাড়ি চুলিত ৰং লগাই থাকোঁতেই বহুত সময় গ'ল নহয় এটা কাম কৰিব লাগিব অহাকালিৰ কাৰণে আজিয়ে দাড়ি চুলিত ৰং লগাই থ'ব লাগিব বাৰু এতিয়া কি কৰা যায় গুচিয়েই যাওঁ নেকি নাই এটা কাম কৰোঁ ইয়াতে অলপ সময় বহোঁ কাৰোবাক কিজানি দেখা পোৱা যায় নেকি আপুনি বৰা হয়নে নিসন্দেহে মই বৰা হয় বৰা মোৰ চকুৰটোহে বিশ্বাস কৰিব খোজা নাইহে আপুনি সঁচাই বৰা হয়তো মই 100% বৰা হয় বৰা হে আৰে এইটো কি কথা হে দুদিন আগলৈকে দেখোন আপুনি বুঢ়া মানুহ আছে এতিয়া কেনেকৈ দেখা হৈ গ'ল হে নহয় নাই নাই আপুনি বৰা নহয় মই আপোনাক এশবাৰ কওঁ মই বৰা হয় বৰা কিন্তু মোৰ প্ৰশ্ন হ'ল আপোনাৰ এই পৰিৱৰ্তন কিয় কিয় পৰিৱৰ্তন নহ'ব কাকতি চৰকাৰ পৰিৱৰ্তন হৈছে মোৰ এই পৰিৱৰ্তনত আপোনাৰ ইমান আপত্তি কিহৰ আপত্তি নহয়হে কিন্তু মোৰ চকু দুটাই আপোনাক গ্ৰহণ কৰিবলৈ কষ্ট পাইছে বাৰু এইবিলাক বাদ দিয়ক এই ৰাতিপুৱাই সাজি কাচি হলিউডৰ এক্টৰ হৈ আহিছে যে উদ্দেশ্য কি উদ্দেশ্য উদ্দেশ্য মানে বহুত মই সেইবোৰ আপোনাৰ ওচৰত প্ৰকাশ কৰিব নোৱাৰিম যিখিনি প্ৰকাশ কৰিব পাৰে সেইখিনিতো কৰক বাৰু কাকতি আপোনাৰ পিজি কেনে চলিছে খুব ভাল ছোৱালীবিলাক কেনেকুৱা খুব ভাল দেখাত কেনেকুৱা খুব ভাল
মিনি দেখার উপরত গুরুত্ব দিলে যে হয় মানে মোর ভতিজা এজন ধানবাদত থাকে মাইনিং ইঞ্জিনিয়ার কালে সোলে এজনি সাবো লাগে ঠিক ধরিছে আপোনালৈ নহয় তো কি কথা কয় হে কাকতি নাই মানে আজিকালি বহুত মোটা মানুহ দেখিছো ঘৰত নিজৰ পৰিবাৰক ষ্টেণ্ডবাই কৰি ৰাখি বাহিৰত এজনীৰ লগত প্ৰক্সি মাৰি থাকে এনেকুৱা কেছ বহুত দেখিছোঁ আৰু বহুত শুনিছোঁ মই অৱশ্যে এতিয়ালৈকে তেনেকুৱা একো ভবা নাই অৰে বৰাদেউ এই হেমন্ত কাকতিয়ে মানুহে মুখ মেলিলেই বডিৰ ক'ত ক'ত কি আছে চব দেখা পাওঁ আপোনাৰ পোচাকৰ পৰিৱৰ্তন ঘটিছে হঁ এটা কথা মনত ৰাখক কাউৰীয়ে যিমানেই মৌৰাৰ পাখি লগাই মৌৰা চৰাই হ'ব নিবিচাৰে কিয় কাউৰী কাউৰীয়ে অৰে যিমানে ডিজাইনাৰৰ ড্ৰেছ নিপিন্ধে কিয় এইবিলাক ৰং চং কৰি মেকআপ চেকআপ নকৰে কিয় বয়স ক'ত যাব হে মই নিশ্চয় ঠিকেই কৈছো বৰাদেউ হেৰি কাকতি আপোনাৰ লগত মোৰ এটা বিশেষ কথা আছিল এতিয়া নাপাতো পিছত আহিম পিছত অহা বাটটো ৰাখিছে যে ঠিক আছে আৰু মোৰো ভিতৰত কাম আছে আপুনি গাব লাগা লাগা লগু অ'কে আহোঁ বেটা বুঢ়া শালিকা হা অ পিজিৰ ছোৱালীকেইজনীক দেখি তহঁতৰ এই পৰিৱৰ্তন এই বয়সত এই মনোভাৱ চি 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 থৈ ই এতিয়া আৰু ছবি অঁকাৰ কথা কি ভাবিবা কিয় অভ্যাস ৰখা হ'লে ভাল আছিল অ মালা কি চাই আছা এই ফটোখন চালো অ এইখন বৰ ভাল লাগে ন ফটোখন হয় এইকেইটাই আনিছিলে বুইছা আজি 15 বছৰ মানে হ'ল নেকি বেছি হ'লেও কম নহ'ব এখেত মানে অফিচৰ কামত বাহিৰলৈ গৈছিলে এলাহাবাদলৈ তেতিয়া আনিছিলে অ তুমিও ছবি আঁকা নহয় অ আণ্টি অঁ ময়ো নহয় আগতে বুইছা বৰ ধুনীয়া ছবি আঁকিছিলোঁ এতিয়া নেআকে ই এতিয়া আৰু ছবি অঁকাৰ কথা কি ভাবিবা কিয় অভ্যাস ৰখা হ'লে ভাল আছিল এ ভাল আছিল পিছে বিয়া বাৰুৰ পিছত এই ল'ৰা ছোৱালীৰ ঝামেলা এইবিলাক হোৱাৰ পিছত আৰু সেইবিলাক অভ্যাস বাদেই পৰিলে আৰু পাহৰিয়ে গ'লো আমাৰো বাৰু এসময়ত এনেকুৱাই হ'ব নেকি সকলোৰে তেনেকুৱা হ'ব বুলি ক'ব নোৱাৰি মানে তুমি যাৰ লগত বিয়া হ'বা সি যদি ধৰা তুমি ভাল পোৱাটোকে ভাল পায় তাহাঁতৰ ঘৰখনেও যদি ধৰা তুমি ভাল পোৱাটো ভাল পায় তেতিয়াহ'লে তোমাৰ চৰ্চা এতিয়াৰ নিচিনাকৈ চলি থাকিব মোৰ বৰ মন আছে মই ছবি অঁকাটো বিৰাট ভাল পাওঁ একেবাৰে নিজকে খাপ খুৱাই ল'ব খুজিছোঁ অঁ চেষ্টা কৰি থাকা বুজিছা নাই চেষ্টাৰ অসাধ্য একো নাই আণ্টি মই বাৰু আপোনালোকৰ গ্ৰুপ ফটো এখন আঁকিব পাৰিমনে যদি আপুনি অলপ সময় দিয়ে অঁ আঁকিবা আচ্ছা কোৱাচোন খোৱা বোৱা কেনে পাইছা বিৰাট ভাল লাগিছে একেবাৰে ঘৰত খোৱা যায় ঠিক আছে মই এতিয়া আহিছোঁ অঁ আহাগে ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি Powered by Hoktihali aru khusto khorirar babe Iurin Nutrigrain Co-powered by Anmol Butterback Otirikto makhonere bharpur Good Night Advance Active Plus Agborhale Super Vesmol 33 Case Kala Surakshit Kale Mere Bal Vesmol ne kiya kamal Amul the Taste of India Bimal Ahe ahe kihorar dom Vivel so kismis meletelo Atul Auto Hawkins Pressure Cooker Dark Fantasy Choco Fills Monogates Liver Capsule and Tonic CP Masala Snapdeal Notun Kheer Dairy Whitener Polokotemi Holihoy Rupa Softline Volini Narolac Suraksha Choki or Nothing Wildstone Coat TBS XL 100 Idea 4G My Airtel App Himalaya Moisturizing Aloe Vera Face Wash Big Bazaar TVS Apache RTR Everyday Masala Fusion Sunfresh Dairy Whitener, Cycle Pure Agarbatti, Aru Nihar Jasmine.